প্ৰিয়দৰ্শক আপোনালোকক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ আছিল ব্যৱসায়ী কিন্তু হৈ উঠিল এগৰাকী ৰাজনীতিক হাতত উন্নয়নৰ তলাচাবিলৈ ওলাই আহিছিল ধৰ্মীয় সংখ্যালঘুৰ ত্ৰাণকৰ্তাৰ ৰূপত সংখ্যালঘুৰ আৰ্থ সামাজিক ধৰ্মীয় অধিকাৰ সুৰক্ষিত কৰিবলৈ তেওঁ কিমান উন্নয়ন সাধিলে ধৰ্মীয় সংখ্যালঘু জাতি মাটি আৰু ৰাজ্যৰ বাবে তেওঁৰ হাতত সম্প্ৰতি পৰিকল্পনা কি আহি থকা নিৰ্বাচনসমূহত তেওঁৰ দলৰ কি স্থিতি পঞ্চায়ত নিৰ্বাচনৰ প্ৰাকখনত সাক্ষাতৰ অতিথি আঁতৰ বেৰণ ধৰ্মীয় নেতা আৰু এ আই ডি এফ দলৰ প্ৰধান মৌলানা বদৰুদ্দিন আজমল আজমল চাহাব আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ নিৰ্বাচনৰ বতৰ গতিকে আপোনাক নিৰ্বাচনৰ কথাই সুধিব লাগিব সন্মুখত পঞ্চায়ত নিৰ্বাচন আপোনাৰ এই নিৰ্বাচনক কেন্দ্ৰ কৰি আপোনাৰ দলৰ প্ৰস্তুতি কেনে চলিছে আমাৰ যি হিচাপে বিভিন্ন পাৰ্টীয়ে প্ৰস্তুতি চলাই আছে আমি দেখি আছোঁ যিসকলে ভতি বিভিন্ন পাৰ্টীৰ ভিতৰত কেচকাল মাৰামাৰি পইচা লৈ ধন লৈ যিটো চলি আছে সেইটো আমি দেখি আছোঁ আৰু সেইটো কাৰণে আমি এইবাৰ একদম আণ্ডাৰগ্ৰাউণ্ড হিচাপে আমি কাম কৰি আছোঁ আমি বেছি পাব্লিচিটি বা এইটোলৈ কোনো হুলস্থুল কৰা নাই একদম ঠাণ্ডা ঠাণ্ডা আমাৰ হৈছে আৰু যিমান আমাৰ কেণ্ডিডেট লাগিছিল য'ত য'ত আমি দিব লাগে আমি চব কেণ্ডিডেট ভাল ভাল পঢ়ালে কামো দিছোঁ সেইটোৱে আমি বেছি চেষ্টা কৰিছোঁ আপুনি এটা এক ধৰণৰ মানে ৰাজনীতি নুশুনা কথা ক'লে যে অন্য দলবিলাকত যিবোৰ চলিছে তাৰ কাৰণে আপোনাৰ দলৰ মানে কি হুলস্থুল কৰা নাই বুলি কৈছে আমি হুলস্থুল কৰা নাই এইটো এনেকুৱা কথা হ'ব পাৰে আণ্ডাৰগ্ৰাউণ্ড আমি কাম কৰি আছো আণ্ডাৰগ্ৰাউণ্ড কৰাৰ কাৰণটো কি আণ্ডাৰগ্ৰাউণ্ড কৰাৰ কাৰণে আপুনি যেতিয়া আগেই আপুনি যে তেতিয়া চিকাৰত যাব এটা পাখি মাৰিব আপুনি যে আগেই ফায়েৰিং কৰি দিয়ে পাখিটো উৰি এইবাৰ নিৰ্বাচনতহে আপুনি এইটো কৌশল লৈছে নেকি টাইম টু টাইম আমি এক্সপিৰিয়েঞ্চ হৈ আছে আগৰ কেইবাবাৰ আমি এক্সপিৰিয়েঞ্চ হৈ গ'ল কিন্তু বহুতে এনেকৈ ক'ব খোজে যে আপোনাৰ দলৰ বা আপোনাৰ যিটো প্ৰথম যেতিয়া আপুনি সংখ্যালঘুৰ ত্ৰাণকৰ্তা হিচাপে আৱিৰ্ভাৱ হৈছিল আপোনাৰ ৰাজনীতিত কাৰণ আপোনাৰ অসমৰ ৰাজনীতিত আপোনাৰ আগমন বা আৱিৰ্ভাৱ এটা বহুত ডাঙৰ ৰাজনৈতিক ঘটনা আছিল কিন্তু লাহে লাহে আপোনাৰ উত্থান হোৱাৰ পৰিৱৰ্তে লাহে লাহে আপোনাৰ যিটো ফল বুলি কয় ৰাইজ আছিল কিন্তু লাহে লাহে ফল আজি আপুনি মানি নল'ব পাৰে কিন্তু কথাটো এনেকুৱা হৈছে যে আপোনাৰ বহুদিন কোনো বিষয়ত কিন্তু মাত বোল নাই কিয় আমি সদায় ফিল্ডত আছোঁ আমাৰ চব পাৰ্টিৰ ৱৰ্কাৰসকল ফিল্ডত আছে এম এল এ ফিল্ডত আছে আৰু এইটো ৰিপৰ্ট আপুনি এই পঞ্চায়ত ইলেকশ্যনত যেতিয়া ৰিজাল্ট আহি যাব আপুনি দেখা পাব যে আমি আগৰ যদি আমি চাৰিটা পাইছিলোঁ এইবাৰ কমচে কম ছয়টা আৰু বেছি হ'ব আশাৰ ভিত্তি কি আপোনাৰ পাব্লিকৰ ফিল্ডত একচেপ্টেঞ্চ আছে আমি কাম কৰি আছোঁ আমাৰ মানুহৰ আস্থা আছে আজি মই পাৰ্লিমেণ্টত খালী মুছলমানৰ কথা কেতিয়াবা মতা নাই আপোনালোকে জানে হাইয়েষ্ট লেকচাৰ দিয়াৰ কাৰণে হাইষ্ট কুৱেশ্যন আনচাৰ আমি দিছোঁ আপোনালোকেই কৰিছে সেইটোৰ কাৰণে মোৰ কথা হ'ল যে মানুহে চাই বোলে আজি পাৰ্লিমেণ্টত আমি এজন মানুহক পঠাইছোঁ এই তাৰ দায়িত্ব কি তাতকৈ যদি আমি শুই থাকোঁ আমি কোনো মাত নামাতো কোনো ইছ্যুৰ পৰা কোনো মাত নাম যিমান অসমৰ সমস্যা আছে একদম ইণ্ডাষ্ট্ৰীৰ পৰা আৰম্ভ কৰি একদম নদী ভাঙালৈকে কথা মাতি আছো ফাইট কৰি আছো সেইটো কাৰণে অন্যান্য সাংসদসকলৰ ভূমিকা কেনে দেখিছে আপুনি নামাতেতো ডাঙৰ ডাঙৰ মানুহ আজি বিজেপি আমাৰ ছয়জনৰ ভিতৰত পাঁচজনেই নামাতে এজনে খালি দুই একজনে কিমান কেইটামান কুৱেষ্টেণ্ট দিছে ইমান ডাঙৰ পাৰ্টি যেতিয়া মানুহ চিলেক্ট কৰে কমচে কম ভোকেল মানুহ চিলেক্ট কৰিব লাগে তাত গৈ তেওঁলোকে ক'ব নোৱাৰা কাৰণে নকয় নে ভয় কৰে নে কি মোৰতো লাগে ভয় কৰে নোৱাৰো আছে সেইটো দুইটাই আছে দুইটাই আছে আচ্ছা আপুনি কওকচোন আপোনাৰ ইমান দিনৰ অভিজ্ঞ এগৰাকী ৰাজনীতিক এই নিৰ্বাচনত পঞ্চায়তত কোন দলে কেনেকুৱা ফল পাব বুলি আপুনি ভাবে চব এইবাৰ মোৰ হিচাপে বিজেপি ফিল্ডত আছে এ জি পি অ' ফিল্ডত আছে কংগ্ৰেছৰ ফিল্ডত আছে আৰু ইউ ডি এফৰ ফিল্ডত আছে চব জেগাতেই কিছু এৰিয়া আছে ফৰ এক্সাম্পল আমাৰ অসমীয়া এৰিয়া সেই এৰিয়াত বিজেপি আৰু কংগ্ৰেছৰ ভিতৰত কণ্টেষ্ট হ'ব এনেই এইটোৰ মোৰ হিচাপে আগে মোৰ ইমান আশা নাছিল মই দুই তিনিদিন আগে বহুত ফোন কৰিছোঁ বিভিন্ন জেগাত ফোন কৰিছোঁ মই আশ্চৰ্য হৈছোঁ যে কংগ্ৰেছৰ উত্থান যিমান হোৱাৰ কথা নাছিল কংগ্ৰেছ বহুত উঠি আহিছে বিজেপি ডাউন হৈছে আৰু এইটো মাত্ৰ এটাই ৰিজন মোৰ হিচাপে কাৰণটো যে এই যে বিধেয়ক যিটো আনি আছে অঁ কাৰণে কারণে অসমীয়া মানুহে কারণে আমার কৰিব পৰা নাই আমাৰ আমার পার্টিও পৰা নাই আমি কৰিব নোৱাৰোঁ আৰু কোনো এজন নালাগে এইটোৰ লগত কম্প্ৰমাইজ কৰিব নালাগে এইটো সবচেয়ে ডাঙৰ ভুল যদি বিজেপি কৰি থাকে এ জি পেয়ে কৰি থাকে এইটাই কৰিছে আর আজিলৈকে এ জে পির ভাই এই বিধেয়কর বিরোধিতা কৰা মতলব পক্ষপাত করার পিছতো মিনিষ্ট্ৰীৰ ভিতৰত আছে এইটো আশ্চৰ্যৰ কথা মিনিষ্ট্রি ডাঙৰ কথা নহয় আজি অসমত এ জি পি চিন্তা থাকক সেইটো আমি চাই আছোঁ আমি বিচাৰোঁ আঞ্চলিক বহু সংখ্যালঘু অঞ্চলতো অগপৰ কিন্তু গ্ৰহণযোগ্যতা আছিল আছিল এটা টাইমত আছিল এইবাৰ ই অকলে ডাঙৰ এটা মানে আপোনাৰ মতে এই মিত্ৰতাৰ পৰা তেওঁলোক ওলাই আহিব লাগিছিল ওলাই আহিব লাগিছিল আৰু যদি আজি ওলাই আহে তো আমাৰ নিচিনা পাৰ্টীৰ মতে বাৰ বাৰ বিচু প্ৰপজেল আপোনালোকে ওলাই আহক আপোনালোকে লীড লওক এ জি পি সকল এতিয়া মুছলিম এলেকাত যাব লাগে কি মোক লৈ যাব যি বিজেপিয়ে এই মানুহবিলাকক ডি ভোটাৰৰ নামে আপোনাৰ ডিটেনশ্যন কেম্পত নামে দিছে এন আৰ চিত নামে দি আছে আজিও সেইসকলৰ ডাঙৰ ডাঙৰ লিডাৰসকলে কৈ আছে বোলে এই চব বাংলাদেশী মানুহ আপোনাৰ নাম সোমাই আছে বাংলাদেশী কিমান হৈছে আজিলৈকে এজন মানুহে আপোনাৰ এজন এম এল এ মই নাম নোমো সি নাজানে যে ধুবুৰীত কিমান পাৰ্চেণ্ট মুছলিম আছে কিমান হিন্দু ছেভেণ্টি ছিক্স পাৰ্চেণ্ট আমাৰ মুছলিম মানুহ আছে বাকী আমাৰ হিন্দু ভাইসকল বিভিন্ন ধৰ্মত সেই মানুহজনে টেলিভিজনত কৈছে বোধহয় আপোনাৰ টেলিভিজন কৈছে আপুনি তাক ভেৰিছিলে একদম ভাল কৰি আৰু ভাল লাগিছে যে এই নাইণ্টি এইট পাৰ্চেণ্ট আজমল চাবে তাত চব মুছলমানৰ ভোট এন আৰ চিত সোমাই দিলে নলেজ নাই জ্ঞান নাই কি চলি আছে আৰু এজনে কৈছে মই সেইফালে যেতিয়া যাওঁ মোৰ বহুত বেয়া লাগে সেইফালে আহিলে মোৰ ভাল লাগে আৰু সি কৰক দুধকা দুট পানী কা পানী হৈ যাব ইমান দিন ভিতৰত কি হ'ল এতিয়া ই কৈ আছে চব মুছলমানৰ নামটো সোমাই গ'ল আজি আজি কৈছে ক'ৰ পৰা মানুহ এজন নিজৰ নামৰ পৰা নকৰে এন আৰ চি মানে মুছলমানৰ নাম কটা কাৰোবাৰ আছিল নেকি কথা ক'লে আপুনি এইটো আপুনি অসম গণ পৰিষদক তাৰমানে

প্ৰকৃত ভাৰতীৰ ওপৰত অত্যাচাৰ হ'ব নালাগে তাৰ নাম কাটিব নালাগে আছিল যি ভাৰতী আছে তাৰ নাম সোমাব লাগে আৰু বিদেশী এজনো মানুহ যদি থাকে তাৰ নাম সোমাব নালাগে আমি এইটোৱে এইটো আমাৰ কি পলিচি এইটো কংগ্ৰেছে যিটো কৰিব লাগিছিল সেইটো কৰা নাই কাৰণে আমি আহিম কংগ্ৰেছৰ কথালে কিন্তু আপুনি এটা কথা কৈছে এইটো অলপমান আচৰিত যে আপোনাৰ পঞ্চায়ত নিৰ্বাচনত কিমান পাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে সেই তথ্য আপোনাৰ ওচৰত নাই বুলি কৈছে সেইটো মই এতিয়ালৈকে হিচাপ লোৱা নাই কিমান পাৰ্টি কেনে কালিলৈকে ৰিজেকশ্যনৰ টাইম আছে তাৰো মানে বাইছ তাৰিখে বাইছ তাৰিখে স্কুটনি হোৱাৰ পিছতে আহিব তাৰপিছতে আমি ডাটা দিব পাৰিম হঠাৎ আগৰ পৰা দি বহুত কেঞ্চেলো হ'ব বহুত পাৰ্টী কেঞ্চেল হৈ আছে আমাৰ মানকেচাৰত আমি শুনিছোঁ কংগ্ৰেছৰ কেঞ্চেল হৈছে আৰু কোন জেগাত ধুবুৰীত হৈছে এনেকুৱা হৈ আছে ক'ত বা আমাৰো হৈ যাব পাৰে সেইটো কাৰণে সেইকাৰণে আপুনি পিছত আচ্ছা প্ৰতিটো দলত কিছুমানে যোগ কৰিছে কিছুমানে ওলাই আহি পেলাই এটা দলত যোগদান কৰিছে বিজেপিৰ পৰা গৈ কংগ্ৰেছ কৰিছে কংগ্ৰেছৰ পৰা অগপ কৰিছে এ আই ডি এফৰ পৰা ওলাই আহিছে আপোনাৰ মানে দলৰ স্থিতিটোক এই দলত ত্যাগ আৰু এই ধৰক দল দলত যোগদান আমাৰ ৰাজনীতিৰ যিটো ফাণ্ডামেণ্টেল ৰাইট হিচাপে মৰ হিচাপে মানুহৰ নিজৰ এটা ভাগ অধিকাৰ আছে এই মানুহজন কাৰ লগত ক'ত আছে কি হ'ব নহ'ব আজি বহুত মানুহ এতিয়া বিজেপিৰ পৰা ওলাই আছে কংগ্ৰেছৰ পৰা ওলাই আছে আমাৰো কিছু জেগাৰ পৰা গৈছে আমাক বহুত কম গৈছে কংগ্ৰেছৰ পৰা আমাৰ চবচে কম ডেমেজ হৈছে এইবাৰ এইটো আমি দেখি আছো আমি খোজ আছোঁ এইসকল মাৰামাৰি হৈছে আৰু চবচে বদনামী এইটো পইচাৰ লেনদেনত এইটো মোৰ হিচাপে বহুত হাছা হ'ব কিমান হ'ব সেইটো আমি নাজানো বোলে এইটো হৈ থাকে যি টিকেট নাপায় গৈ পৰে আমি পইচা দিছোঁ সেইটো লৈছে এনেকুৱা কৰিছে সেনেকুৱা কৰিছে এইটো ইলেকশ্যন আহিলেইটো হ'বই হ'বই বেলেগ অন্য পাৰ্টিৰ পৰা আমাৰ পাৰ্টিত বহুত মানুহ এইবাৰ নিৰ্বাচন কোনে পইচা বেছি খৰচ কৰিব বিজেপিৰ চবচে বেছি পইচা আছে তাৰপিছত কংগ্ৰেছৰ আছে এ জে পিত পইচা নাই আমাৰ ইয়াত পইচা নাই পইচা আপোনাৰ পইচা নাই নাই এই চব এই চব ধণ্ডা কৰাৰ কাৰণে আমি হাঁহি নাই আমি কেতিয়াবা নকৰোঁ আচ্ছা বিজেপিয়ে তেতিয়াহ'লে টকা খৰচ কৰি মানে টকাই কেনেকুৱা ইমান ডাঙৰ ভূমিকা পালন কৰি বুলি ভাবে আপুনি নিৰ্বাচনত আমাৰ মানুহ গৰীব মানুহ দৰিদ্ৰ মানুহ আৰু আমি দুখৰ চাতে ক'ব লাগে যে এই কালচাৰটো আমাৰ কংগ্ৰেছী ভাইসকলে বনাইছে আমি সত্তৰ বৰ্ষৰ কথা নকওঁ বা পোন্ধৰ বছৰ কথা যদি কওঁ এই ভোটাৰক পইচা দি কিনা এই কালচাৰটো সিসকলে বনাই গৈছে এতিয়া বিজেপিয়ে হওক কালি এ জে পিয়ে হওক অন্য কোনো পাৰ্টীয়ে হওক চবেই এইটো ট্ৰেইনটো মেইনটেইন কৰিবই লাগিব হ'ব কিছু কম বাৰ্গেনিং হ'ব এইটো হ'ব পাৰে পইচা এটা ডাঙৰ সেই মানুহজনে কিমান কিছু জাগাত পইচা দি মানিব যেতিয়া দেখিব তাৰ অস্তিত্ব শেষ হৈ আছে অসমীয়া জাতিৰ অস্তিত্ব মাটি ভেটিৰ অস্তিত্ব বিক্ৰী নকৰে আমাৰ মানুহ ইমান তললৈ ইমান তললৈ নাযায় ইমান আচ্ছা আপুনি ভাবে যে আপোনাৰ প্ৰতিদ্বন্দ্বিতা এ আই ডি এফৰ বিজেপি বা অগপৰ লগত নহয় ক'ব খোজে নেকি যে কংগ্ৰেছৰ লগতে আপোনাৰ বেছি প্ৰতিদ্বিত কংগ্ৰেছৰ লগতে হ'ব কেনে আপুনি চাওক আজি মই কৈ আছো যে অসমীয়া এৰিয়াত আজি কংগ্ৰেছৰ হালতটো ভাল কাৰণ আমাৰ ভাল লাগিছে কেনে সিসকল বিজেপিৰ ওপৰত গৈ আছে এনে সিসকলে আজি হাঁহবৰেচৰ ভিতৰত নট এ ছিংগল লিডাৰ আপুনি কোনো ৰেকৰ্ড দেখাব নোৱাৰিব মই খুব ক্ল'জলি এইটো মনিটৰিং কৰি আছোঁ কংগ্ৰেছৰ কোনো এজন ডাঙৰ লিডাৰ সেই এৰিয়াত গৈ এটাও কেম্পেইন কৰা নাই কাম কৰা নাই কিয় ক'লে এইটো যিটো পাই গৈছে ফ্ৰী ফ্ৰী অফ কষ্ট মানে এইটোৰ কাৰণে এণ্টি বিধেয়ক মানুহে ক'লে ভোট দিব কংগ্ৰেছ দিবলৈ কংগ্ৰেছতো দুইমুখী কাম কৰি আছে ইয়াত আমাৰ এৰিয়াত সেইটো আলোক কথা

যিমান জেগাত গঠবন্ধনে বিহাৰৰ পৰা আৰম্ভ কৰি সেইদিনা কৰ্ণাটকত যে চাৰি পাঁচটা ৰিজাল্ট আহিছে গঠবন্ধন হিচাপে আহিছে কোনো এক পাৰ্টিৰ ওপৰত অসমত হ'ব লাগিব

কিয় আপুনি মানে আপোনাৰ তৰুণ গগৈয়ে কৈ থাকে আৰু ৰকিবুল হুছেইনৰ কথা ওলাই কেতিয়াবা আৰু এটা ফোন টেপিং আমি ইয়াত বজাইছিলোঁ য'ত ৰকিবুল হুছেইনে কৈছিলে যে যদি আমাৰ বুজাবুজি থাকিলেহেঁতেন আমি চল্লিছখন আসন পালোহেঁতেন যোৱা নিৰ্বাচনৰ আগত কৈছিলোঁ ইউ ডি এফৰ কোনো অস্তিত্ব নাই

যদি আমি একেলগে নহওঁ বিজেপি কিন্তু যোৱাবাৰতো আপোনাৰ বিৰুদ্ধে অভিযোগটো বৰ বেলেগ ধৰণৰ মই আগৰ আপোনাৰ সাক্ষাৎতো এই কথাটো উলিয়াইছো যে আপুনি যিমান বেছি বিজেপি বিৰোধিতা কৰিলে সেইমতে তেওঁলোকৰ পলাৰাইজেশ্যনটো হৈ গ'ল হিমন্ত বিশ্ব শৰ্মাই সেই সুবিধাটো নহয় মই যিটো কৰিছোঁ কংগ্ৰেছে যদি ইমান কৰিলে হয় আৰু আমি একেলগে মিলি গ'লে হয় বিজেপি পাৱাৰত অহাৰ কোনো কথাই নাছিল আমি একেলগে নোহোৱাৰ কাৰণে বিজেপিতো পাৱাৰত আহি আপোনাৰ অলপ খং আমি কংগ্ৰেছৰ ওপৰত টেলিফোনত কোনো যোগাযোগ বিজেপি যেতিয়া যদি কালি কংগ্ৰেছত আহি যায় হৈ যাব আকৌ কি পতা পলিটিক্সৰ আজিকালিতো আনফৰ এজন বিতৰ্কিত মানুহ আপোনাৰ লগত তেনেকুৱা এটা ৰাজনৈতিক হেৰিও নাই মিলো নাই বুলি জনাজাত তাত আপুনি লগ পালে ডাঙৰ ডাঙৰ নেতাসকলৰ লগত কিবা গোপন আলোচনা হ'ল নেকি তাত নাই তাততো আমি একেলগে বহাই নাই ক'ত পাঁচ মিনিটো বহা নাই হৈছে বছ ভাইজান কেনেকুৱা আছে ভাল পাইছোঁ একো ৰাজনৈতিক কথা বতৰা নাই কিন্তু সংবাদ মাধ্যমৰ পলিটিকেল মাতিম এইটো এনেকুৱা নাছিলো পৰিৱেশ নাছিল আপোনাৰ মানে এই পঞ্চায়ত নিৰ্বাচন কাৰো লগত কোনো বুজাব নাই নাথাকে একেবাৰে আচ্ছা আপোনালোকৰ বহুত প্ৰাৰ্থী প্ৰাৰ্থীটো নাকচ হৈছে ধৰক তাৰ কাৰণ হৈছে শৈক্ষিক অৰ্হতা এডুকেশ্যন কোৱালিফিকেশ্যন আৰু অধিক সন্তান এই দুটা খুব গুৰুত্বপূৰ্ণ কথা তাতে কি অভাৱ হৈছে নেকি আপোনাৰ অৰ্হতা থকা মানুহ বা চাওক যে গভৰ্ণমেণ্টে বা ইলেকশ্যন কমিশ্যনে যে ক্ৰাইটেৰিয়া দিছিল এই ক্ৰাইটেৰিয়াৰ ভিতৰত একদম চেতো এইটো ন মই ধন্যবাদ দিওঁ আপোনালোকৰ মাধ্যম যে ইলেকশ্যন কমিশ্যনে এডুকেশ্যনকো কম্পালচৰি কৰিছে বাৰ বাৰ এডুকেশ্যন এইফালে কি হৈ আছে আমি দেখি আছোঁ দুইবাৰৰ পৰা মানুহ এডুকেশ্যনৰ ফালে বেছি থাকে বেছি এডুকেশ্যনমুখী হৈ আছে এইটো হ'ব লাগে নহ'লে আমাৰ দেশটো ক'ত যাব যি হিচাপে আমি গৈ আছোঁ এইটো ভাল হৈছে কিছুমান যদি ৰিজেক্টো হয় তথাপিও আমি ভাল আমি খুচি হৈছোঁ ৰিজেক্ট হৈছোঁ তথাপি অহাবাৰ কি হ'ব এই মানুহবিলাকে আগৰ পৰা তৈয়াৰী কৰিব এডুকেশ্যনত আৰু ল'ৰা ছোৱালী যাৰ আগত আছিল সেইটো হৈছে এতিয়া সি বন্ধ কৰিব বাধ্য হৈ বন্ধ কৰিব যদি তাত পলিটিক্স কৰাৰ ইচ্ছা থাকে এইটো আমাৰ দেশৰ কাৰণে ভাল শুভ লক্ষণ এইটো আপোনালোকৰ অলপ প্ৰাৰ্থিত্ব নাকচ হোৱাৰ কম হোৱাৰ কাৰণে এইটো এটা সুদৰে নাকিচ হৈছে আপুনি যদি পঢ়ুৱে এইটো ওলাই যাব আপুনিও পাই যাব যে এইটো আপুনি ভালেই হৈছে বুলি কৈছে কম হ'লেও হওক হ'ব বুলি কৈছে মানুহ শিক্ষা দিগদাৰ আগবাঢ়িব আজি যেতিয়া প্ৰগ্ৰাম ঠিক আছে এইটো এটা ভাল প্ৰগ্ৰাম বাৰ হাজাৰ টকা লাগে পোন্ধৰ হাজাৰ টকা লাগে যদি এজন লিডাৰ হ'ব কালি তাৰ ঘৰত হাজাৰ হাজাৰ মানুহ আহিব তাৰ ঘৰত যদি এটা লেট্ৰিন নাথাকে টয়লেট নাথাকে এই মানুহজনক হওক নাই এই চব বস্তুটো মোৰ বহুত ভাল লাগিছে আপুনি অলপ আগতে কৈ গ'ল যে নাগৰিকত্ব যিখন সংশোধনী বিধেয়ক তাত কংগ্ৰেছৰ কথা আপুনি কেইটা কৈছিলে কংগ্ৰেছৰ ভূমিকাটো কি আপুনি দেখিছে নহয় ভালকৈ অলপ চব কংগ্ৰেছৰ আমি দুমুখী ভূমিকা দেখি আছোঁ আমাৰ এইফালে আপাৰ আছাম আমাৰ লোৱাৰ আছাম আৰু বৰাকত হাণ্ড্ৰেড পাৰ্চেণ্ট সুস্মিতা দেওৰ আপুনি দেৰি আছে দেখি আমাৰ কমলাক্কাৰ দেও সি আপুনি একদম ট'টেলি এটা লাইন লৈছে গৌতম ৰয় এটা লাইন লৈছে সেইটোৰ কাৰণে মানুহ এতিয়া মিডিলৈ মানুহ শংকাত পৰি গৈছে যে আমি কি কৰিম কোনফালে যাম এইটো কংগ্ৰেছৰ লছ কৰি আছে কংগ্ৰেছে খোলা খুলি এটা ছাইড লৈ ল'ব লাগিছিল বুলি আমি এইটো বিৰোধিতা কৰি আছোঁ নে এইটো পকে কৰি আছোঁ আপোনাৰ দলৰটো সম্পূৰ্ণ বিৰোধিতা মাৰাত লাগে বহুত আৰাম পাবে নহয় আপুনি মই ভাবো যে এটা দল হিচাপে

খালি আমি কৈ আছোঁ আমি আজি কৰিম কালি কৰিম পৰহি পাৰ্লামেণ্ট ইলেকশ্যন যাব ৰিজাল্ট আহি যাব কিন্তু আপুনি যেতিয়া সৰ্বভাৰতীয় পৰ্যায়ত এটা মিত্ৰতাৰ কথা আহিব কিন্তু আপোনাৰ চৰ্ত হ'ব নেকি এইবিলাক হিন্দু বাংলাদেশী নাগৰিকত্ব এনেকুৱা এইবিলাকত বিষয়ত কি হ'ব আপোনাৰ যদি এনেকুৱা থাকে কংগ্ৰেছে যদি কয় বোলে নহয় আমি চেণ্ট্ৰেল কংগ্ৰেছে এতিয়ালৈকে কোৱা নাই চেণ্ট্ৰেল গভেণ্টে এইটো পোক পাতি কৰা নাই সেইটো আমাৰ হিচাপে কোনো অসুবিধা নহ'ব আল্টিমেটলি আমাৰ চবেই কি হৈ যাব আৰু অগপৰ কথাৰ বিৰুদ্ধে যিটো অভিযোগ আনিলে আপুনি পঞ্চায়তত তেওঁলোকৰ যিটো গোপন মিত্ৰতাৰ কথা ওলাইছে সেইটো হয় নেকি তাৰমানে চব মইতো মোৰ হিচাপে কেনে মৰ্ণিঙত এজনে কৈ আছে আমাৰ মিত্ৰতা হ'ব ইভিনিঙত এজনে কৈ আছে ন মিত্ৰতা নহ'ব তাৰ পিছদিনা কৈ আছে মিত্ৰতা হ'ব আৰু এজনে কয় কি বোলে আমি ডিষ্ট্ৰিকত কৰিম সেইটোত নকৰিম মানুহ ইমান আজিকালি ইমান বুজাই নহয় এ জি পিৰ লগত আমি একেলগে তেখেতক পাৰ্লামেণ্টত গৈছে ৰাজ্যসভাত আমি কুমাৰ দীপক দাসক ভোট আমি সেই টাইমত দহটা আমাৰ আছে আমি দিছো তাৰপিছত যে

আঞ্চলিক এটা দল আমাৰ ইয়াত থাকিব লাগে যদি অপজিশ্যনত বা পাৱাৰত আন এটা আঞ্চলিক দল নাথাকে তে আমাৰ ইয়াত পলিটিক্স শ্বেচ হৈ যাব মানুহৰ বহুত লোকচান হ'ব আৰু আপোনালোকে এইটো ওলাই আহি চেক্ৰিফাইচ কৰক মই গেৰেণ্টি দি আছোঁ অহাবাৰ আপোনালোক গতিত মানে আঞ্চলিকতাবাদৰ স্বাৰ্থত আপুনি আঞ্চলিক দলবোৰৰ ঐক্য আপুনি আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ খণ্টেক্ট পিছত শেহতীয়াকৈ আটাইতকৈ যিটো চিন্তাৰ বিষয় হ'ল অসমত যে অসমীয়া আৰু বঙালীৰ মাজত সম্পৰ্কক লৈ যিটো ভাত মেলিছে আৰু আপুনি দেখিছেই তাত বিজেপিৰ ভূমিকা কি বিজেপিৰ নেতাসকলৰ ভূমিকা কি শিলাদিত্যৰ দৰে নেতা কেনেকৈ কোনো বাধা নোহোৱাকৈ যিবোৰ কাম কৰিলে ঢলা কাণ্ড সংঘটিত হ'ল এই গোটেই ঘটনাটোক আপুনি কিদৰে পৰ্যবেক্ষণ কৰিছে ইয়াৰ আঁৰত কি মানে এটা ডাঙৰ শক্তিয়ে মন হিচাপে আমাৰ অসমত অসমীয়া বেংগলী ভাইসকল বাকী যিমান জাতি ধৰ্মৰ মানুহ আছে হিন্দু মুছলমান হিন্দু মুছলমান বহুত দিনৰ পৰা কোনো সংঘাত হোৱা নাই টু থাউজেণ্ড টুৱেলভৰ যিটো হৈছে পি টি এ ডিৰ সেইটো এটা এৰিয়াত আছিল এৰিয়াত শ্বেচ হৈ গ'ল এইবাৰ মানুহৰ ধাৰণা ডাউট যে এম পি ইলেকশ্যনৰ আগত অসমত এই বিজেপিৰ এই শক্তিবোৰে ডাঙৰ কোনো এটা ঘটনা কৰাৰ প্লানিং কৰি আছে মানে ঊনৈছৰ নিৰ্বাচনৰ আগত ঊনৈছৰ নিৰ্বাচনৰ আগত সেইটোত চৰকাৰত বহুত সতৰ্ক থাকিব লাগিব অল ইণ্ডিয়া লেভেলত আমি দেখি আছোঁ ৰাম মন্দিৰৰ দৃশ্যটো উঠিছে পঁচিছ তাৰিখ পাঁচ লাখে অথচ আপুনি এইটো আঙুলি টুৱালে সেইফালেই ন সাম্প্ৰদায়িক শক্তিবিলাকলৈতো আঙুলি টুৱালে হাণ্ড্ৰেড পাৰ্চেণ্ট চৰকাৰে কি কৰিব এতিয়া চৰকাৰেতো আজি মৃণাল হাজৰিকা জিতেন দত্তৰ নিচিনা মানুহবিলাকক অখিল গগৈ নিচিনা ব্যৱস্থা ল'লে তেওঁলোকৰ শিলাদিত্য অসম একোৱে কৰিব নোৱাৰিলে মই ইমান সৰু সৰু মানুহৰ নাম ল'লো নালাগে এনি হাওঁ এটা ডাঙৰ গণ্ডগোল হওক কমিউনেল ৰাইট হওক আৰু হোৱাৰ পিছত সেইসকলে জিতকি যাব অসম অন্য ভাৰতৰ বিভিন্ন জেগাৰ নিচিনা নহয় অসমীয়া মানুহৰ কালচাৰত একদম ৰাজ আমাৰ নাৰীক যিটো আছে

বল্লভ লোচনে আমাৰ যিটো বক্তৃতা দিছে সেইটো আপুনি কি চাইড্ৰেড পাৰ্চেণ্ট তাৰপিছত মুছলিম আমাৰ যে মাইনৰিটি বিজেপিৰ আছে সি অকলে কৈ আছে বুলি আমি পদত্যাগ কৰি দিম বুজাবুজিৰ ভিতৰত যদি আপুনি পদত্যাগ কৰিব লাগে আপুনি কৰি দিব পাৰে প্ৰটেষ্ট কৰাৰ আপোনাক কোনে বাধা দি আছে আৰু বাকী চবৰ নিচিনা কিন্তু অসমীয়া সমাজখনে ধৰক হিন্দু বিদেশীক যে নাগৰিকত্ব যিটো এই গোটেই সমাজখন কেনেকুৱা কৰি পেলালে এইখনৰ জৰিয়তে অসমীয়া সমাজখনে বহুত বেয়া হৈ আছে বহুত বেয়া হৈ আছে আমি চবচে ডাঙৰটো আমাৰ ভাষাৰ ওপৰত চেলেঞ্জ আহিছে আমাৰ কালচাৰৰ ওপৰত চেলেঞ্জ আহি আছে কি কৰিব সিসকলে আনক না বাংলাদেশী মানুহক গোটেই ভাৰতবৰ্ষক গতাই দিয়ক আমাৰতো কোনো আপত্তি নাই যদি ইমান তাত সিসকলেই নিজে কৈ আছে ইমান নিজাতো নাই তাত যদি আছে আপোনালোকে তাত আনক এতিয়া জে পি চিয়ে যিটো ক'লে বাংলাদেশক বাদ দি সকলো সদস্যই বিজেপিৰ বিৰুদ্ধেটো সকলোৱে বাদে সকলোৱে বিৰোধিতা কৰিছে এইটো কি হ'ব বুলি ভাবে আপুনি মোৰ হিচাপে এইটো টাৰ্গেটটো মানে কি পশ্চিমবংগ নিৰ্বাচন নেকি ইমান খৰ ধৰ কৰিছে যে এইটো হ'ব পাৰে অৰ্ডিনেন্স কৰাৰ কথা ওলাইছে সেইটো হ'ব পাৰে এইটো হ'ব পাৰে হ'ব পাৰে মোৰ কথা হ'ল আমাৰ ইয়াত আমি অসমৰ চিন্তা বেছি থাকে বেছি কৰিব লাগে আমাৰ ইয়াত যে শান্তি বাতাৱৰণ আছে এইটো থাকিব লাগে ভাতৃত্ব যিটো আছে সেইটো থাকিব লাগে হিন্দু মুছলমানৰ ভিতৰত মুছলমান বেংগলীৰ ভিতৰত বেংগলী মুছলমান যি হিচাপে আমি ৰৈ আছোঁ জীয়াই আছোঁ সেইটোৱে আমাৰ শংকৰ আকাণত দেশ এইটো হা সিসকলে কি কৰিছে শংকৰ বাবা আমাৰ শংকৰ বাবা নেকি হা নহয় উত্তৰ প্ৰদেশৰ বাবা যিসকল আছে আমি দেখি হৈছে সেইটো বহুত ডাঙৰ হৈছে আমাৰ ভূপেন হাজৰিকা সেইসকলে কি কৰিছে ভূপেন হাজৰিকা দায় ভূপেন দায়ে গোটেই আমাৰ অসমৰ এটা মেছেজ লৈ গৈছে হা ভাতৃতৰ এটা মেছেজ লৈ গৈছে সি অকলে ভূপেন হাজাৰিকৰ লগত কি কৰি আছে এতিয়া খালি বৰ্ষপুৰটো কৰিলে হৈ যাব নেকি না যি তেখেতৰ বাণী আছিল যে মেছেজ আছিল তেখেতৰ থিংকিং আছিল সেইটোতো আমি আগলৈ আগবাঢ়ি এগৰাকী সাংসদ সক্ৰিয় সাংসদ এই যে ধৰক দিল্লীত আপুনি ক'লে বাকীসকলেতো আমি দেখিছোঁ নিষ্ক্ৰিয় হৈছে আপুনি বিভিন্ন দলৰ সাংসদসকলক এইখন বুজাইছেনে নাই হিন্দু বাংলাদেশী নাগৰিকত্ব হৈছে বহুতে সুধিছে আপুনি আমি সমাজবাদীৰ লগত কৰিছোঁ আমি বিভিন্ন আমাৰ এন চি পি শৰদ পাৱাৰজী মোৰ লগত বহুত একদম ক্ল'জ আছে সেইসকলক আমি কৰিছোঁ বোলে আপোনালোকে সেইটোৰ ওপৰত ধ্যান থাকিব লাগিব আৰু সেইটো বিৰোধিতা কৰিব লাগিব আচ্ছা আমাৰ যিটো অসমত সংকটৰ কথা ক'লোঁ মই এতিয়া এই বাঙালী অসমীয়া হিন্দু মুছলমান এই এই গোটেই কথাটোত কিন্তু আপোনাৰ দলে যি ধৰণৰ স্থিতি ল'ব লাগিছিলে জোৰদাৰ তেনেকুৱা লোৱা নাই বুলি নাই আপুনি লৈছে আপুনি যদি পেপাৰ পত্ৰিকা চাই টেলিভিশ্যন চাই আমাৰ যিমান বিবৃতি আছে চাৰিজন পাঁচজন দাদাজে মানুহজন মতলব মাৰ্ডাৰ হ'ল সেই নিদৰে মানুহৰ কি কি আপৰাধ আছিল হা এইবিলাকতো টাৰ্গেট কৰিছে কোনো নকৈ বোলে ইয়াত আমি জুই লগালে তাত গৈ জুলি লাগিব সেইটোতো এটা এজেণ্ডা এইটো এজেণ্ডা এই চব কথা যদি আমি চবে মানুহে বুজিব লাগিব পলিটিক্স বহুত ওপৰত ৰাখি আমাৰ ইয়াত শান্তি থাকিব লাগে আমি এক হৈ থাকিব লাগে তাৰপিছত পলিটিক্স হ'ব যদি অসমত শান্তি নাথাকে উন্নতি নহয় প্ৰগতি নহয় এইটো কোনে চিন্তা কৰি আছে পৰিৱৰ্তনৰ কথা ক'লে মোদী চাপে অসমত আহি পৰিৱৰ্তন পৰিৱৰ্তন কি পৰিৱৰ্তন আনিছে আচ্ছা দুহেজাৰলৈকে পৰিৱৰ্তন কথা ক'লে আপুনি নিৰ্বাচন আহিছে ইতিমধ্যে এই চৰকাৰখনৰ কাম কাজটো গোটেই দেশত চৰ্চা হৈছে আজি গণতান্ত্ৰিক প্ৰতিষ্ঠানবোৰ ধ্বংসমুখী হৈছে আজি আৰ বি আই চি বি আই আপোনাৰ সকলো আনকি ইউনিভাৰ্চিটিবিলাক হস্তক্ষেপ কৰি আছে এই হস্ত হস্তক্ষেপ কৰাটোতকৈ এটা বেলেগ পৰ্যায়লৈ গুচি গৈছে এইটো এইবিলাকৰ নিৰ্বাচনত প্ৰতিফলিত হ'বনে এতিয়া ধৰক মধ্যপ্ৰদেশ ৰাজস্থান ছত্তিশগড় এইবিলাকত আপুনি ভাবে নেকি যে গ্ৰাছোত মানুহ সাধাৰণ মানুহে এই কথাবিলাকৰ ওপৰত গম পাই আছে আৰু মোৰ হিচাপে যেতিয়া যিমানলৈকে এতিয়ালৈকে ৰিপৰ্ট আহি আছে ৰাজস্থান বিজেপিৰ পৰা গ'ল মধ্যপ্ৰদেশ ফিফটি ফিফটি আছে এতিয়া মানুহ গৈ আছে তেনে যিমান দিন গৈ আছে আমি দেখি আছোঁ কংগ্ৰেছৰ গ্ৰাফ তাত উঠি আছে কংগ্ৰেছ আহিব ইনচাল্লা ইয়াতো আহিব বিজেপি আজি ছত্তিশগড়ত যিটো হৈ আছে তাতো ফিফটি ফিফটি চলি আছে ৰিজাল্ট আহি যাব ওৱান পাৰ্চেণ্টে খেল হৈ যায় আকৌ আহিব ঘূৰি আহিব মানে এই চন্দ্ৰবাবু নাইডু আৰু মা গঠবন্ধনৰ লগত থাকিবহি বুজাবুজি হৈ গৈছে কংগ্ৰেছৰ লগত সেইটো কাৰণে তাতো কংগ্ৰেছ আৰু চন্দ্ৰবাবু নাইডু হেৰি কৰি পাইছে এই যিবিলাক ধৰক ডাঙৰ ডাঙৰ কেলেংকাৰী হ'ল এতিয়া ৰাফেল লৈ পেলাই আপুনি এই গোটেই কথাবিলাকে নিৰ্বাচনত প্ৰভাৱ পেলাব বুলি আকৌ সুধিছোঁ মই পেলাব নেকি চাওক এইটো অপজিশ্যন পাৰ্টীৰ ইউনিটিৰ ওপৰত ধৰ্ম নিৰ্ভৰ কৰিব আৰু অপজিশ্যনে কিমান পাব্লিকক গৈ এই কথাবোৰ বুজাব পাৰিব কনভিনচ কৰিব পাৰিব সেইকাৰণে মাত্ৰ এটা কথাই বুজাই আছে আমি দেখি আছোঁ যে হিন্দুত্বৰ এজেণ্ডা যে এই ভাৰতবৰ্ষত আমি কমন এজেণ্ডা নোৱাৰোঁ আমি কমন মিনিমাম প্ৰগ্ৰাম কি কৰে এইটো কৰোঁ আমি আৰ হিন্দু ৰাষ্ট্ৰ বনাই দিম আৰু যিমান নিকটৰ পৰা এতিয়ালৈকে আজি আহিছে হিন্দু ৰাষ্ট্ৰ তোমালোকে কেতিয়াবা নাপায় এশ বৰশ এক হাজাৰ বিছৰ পিঠা এইটো কাৰণে তোমালোকে যি হৈ আছে হওক বোলে তোমালোকে আমাৰ হিন্দুত্ব কৰাৰ কাৰণে হিন্দু ৰাষ্ট্ৰ বনোৱাৰ কাৰণে ইউনিফৰ্ম চিভিল ক'ডৰ কাৰণে এইটো তোমালোকে এইবিলাক দাৰিদ্ৰতা ভোগ পিয়াজ চাকৰি এইবোৰ নাই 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 কোনো ইছ্যুই নাই এতিয়া এটাই ইণ্ডু আছে আৰু মই এইবাৰ পাৰ্লিমেণ্ট কামত দিব নেকি নাই মই পাৰ্লিমেণ্টত একবাৰ কৈছোঁ যে মই ভাবিছিলোঁ আমাৰ বিজেপিৰ ডাঙৰ ডাঙৰ নেতা আধৱানিচাবৰ নিচিনা নেতা বাজপেয়ী নিচিনা আৰু তোমাৰ আমাৰ এই যে বিভিন্ন ডাঙৰ ডাঙৰ বয়স আমাৰ যিসকল আছে ইমান ডাঙৰ ডাঙৰ নেতা পঁচিছ ত্ৰিছ ত্ৰিছ চল্লিছ চল্লিছ বছৰ মেল এক্সপিৰিয়েঞ্চ নেতাসকল সিসকলে বাবুৰি মছজিদ কেতিয়াবা নাভাঙে বাবুৰি মছজিদ চনিকী আণ্ডা দিনৱালা মুৰ্গীৰ নিচিনা বাচাই ৰাখিব ইলেকশ্যন আহিলে সেইটো ইছ্যুব আকৌ অ সেইটো ওলাই যাবলৈ সেইসকলে ভাঙি দিলে এইবাৰ সিসকলে বেছি দেখি বেছি কি কৰিব মন্দিৰ বনাই দিব হা মানে হেঁচা দিছে মোদীক যে অৰ্ডিনেন্স কৰি হ'লে ক'ৰ্টে পিছুৱাই দিলে আজি সিসকলে পাঁচ লাখ লৈ যাবি আগৰ যেতিয়া হৈছিল আদৱানী যে ৰহ ট্ৰা লৈছে সেইটো সিসকলে এই পাঁচ ছয় মাহৰ ভিতৰত কৰিব নোৱাৰিব আৰু সিসকলে ডাঙৰ লিডাৰসকলে কৰিবলৈ নিবিচাৰেও সেইটোৱে কিন্তু সাধাৰণ মানুহে এতিয়া লাহে লাহে বুজিছেও নেকি কথা যে এইবিলাক সেইটো নালাগে এতিয়া ৰুটি লাগে বাবা ৰুটি ৰুটি কপডা মাকান সেইটোতো দিয়া নাই হা চাকৰিও দিয়া নাই কিমান আপোনাক এটা কথা অলপ নাইণ্টি পাৰ্চেণ্ট মিছা তাৰমানে আপুনি ঊনৈছত মোদী নৰেন্দ্ৰ মোদী আকৌ চৰকাৰলৈ উভতি আহিব বুলি মোৰ আশা নাই হাৰিব নিশ্চয় হাৰিব হাৰিব আচ্ছা এটা বেলেগ প্ৰসংগ সুধিছোঁ যে সেনা প্ৰধান আৰ্মি চীফ বিপিন ৰাৱাটে চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত এটা মন্তব্য কৰিছিল তেওঁ কৈছে যে বিজেপিয়ে ইমান ঈশৰে বছৰে কৰিব পৰা নাই কিন্তু এ আই ডি এফে খুব খৰতকীয়া গতিত সমৃদ্ধিশালী হৈছে তেওঁ কিয় ক'ব লগা হ'ল মই নাজানো বিজেপিতকৈ এ আই ডি এফৰ অগ্ৰগতি ভাল বুলি কৈছে তেওঁ তেখেতৰ কোনো জ্ঞান নাই সেইটো বুজাইছিল যেতিয়া মোদীজীৰ চুনামী আছিল বিজেপি পাঁচটাৰ পৰা লৈ আঠসত্তৰলৈকে গৈছে সেই টাইমত আমি ষোল্লৰ পৰা তেৰত নামি আহিছোঁ সেই টাইমত এজন সেনা প্ৰধানে কয় আমি বিজেপিৰ পৰা আৰু বেছি ওপৰত গৈ আছোঁ যেতিয়া আমি আঠাৰটা আহিছিলোঁ সেই টাইমত কোৱা নাই যেতিয়া আমি তিনিজন এম পি আহিছিলোঁ সেই টাইমত কোৱা নাই এইটো বুজা যায় তাৰপিছত মই গৈছোঁ কম মিনিষ্টাৰৰ তাত গৈছোঁ তাৰপিছত আমাৰ আজিত ধুবাদ গৈছোঁ আমাক আনি মিলাই দিছে বোলে এই আজমল চাহ আপুনি দেখা নাই আজমল চাহৰ এইটো ৰেকৰ্ড নহয় আজমল চাহ ইমান বেয়া মানুহ নহয় আপোনাৰ তেওঁ এইটো কিয় ক'লে নাজানো তাৰ কি উদ্দেশ্য আছিল থাকিব পাৰে কিবা হ'ব পাৰে কোনো হেডেন এজেণ্ডা হ'ব পাৰে আচ্ছা ৰয়েল ইছলামিক ষ্ট্ৰেটেজিক ষ্টাডিজ চেণ্টাৰ টু থাউজেণ্ড ফিফটিন ছিক্সটিন তাত যিখন ৰিপ'ৰ্ট আছিলে তাত পাঁচশ প্ৰভাৱশালী মুছলমান লোকৰ মাজত আপোনাৰ নামটো আছিলে ৱৰ্ল্ডৰ ফাইভ হাণ্ড্ৰেড মুছলিম ইয়াৰ পৰা এই যিটো আপোনাৰ প্ৰভাৱ এই যিটো এক ধৰণৰ শক্তি বুলিয়ে কৈছোঁ এটা ডাঙৰ আপোনাৰ প্ৰভাৱ যে আপুনি পাঁচশ ইমান মুছলিমৰ মাজত পাঁচশজনৰ মাজত আপুনি আছে এতিয়া আপুনি সেইটো কেনেকৈ প্ৰয়োগ কৰিম বুলি ভাবিছে আপুনিটো সমাজৰ হিচাপে বোলে এইটো হ'ম এইটো পাম প্ৰেছিডেণ্ট অফ ইণ্ডিয়া এইটো দিব বঁটা দিব এইটো সেইটোলৈ যোৱা নাই মই অসমৰ সমাজখনক আপুনি সেইটো কেনেকৈ এপ্লাই কৰিব খোজে সেইটো প্ৰয়োগ কৰিব খোজে আপোনাক অসমৰ সমাজত আমি আমাৰ এটাই ইচ্ছা আমাৰ আদমেল ফাউণ্ডেশ্যন আছে আপুনি জানে আজমেল চি এছ আছে মৰকত মহাৰীফ আছে থ্ৰু এডুকেশ্যন গোটেই অসমত গাঁৱে গাঁৱে যি স্কুলবোৰৰ যি হালত আছে আজি যিকোনো গভৰ্ণমেণ্টক আগৰ গভৰ্ণমেণ্ট আছিল এই গভৰ্ণমেণ্ট আছে স্কুলৰ বিল্ডিঙৰ ঘৰটো যিটো আছে আপোনালোকে চাওক টেলিভিছনত আপোনালোকে দেখাই লজ্জা লাগে লজ্জা লাগে এই যে বৰষুণ হৈছে বৰষুণত কি হিচাপে ল'ৰা ছোৱালী সৰু সৰু বহিছে যদি শিক্ষা দীক্ষা দিশত আমি আগবঢ়াব নোৱাৰোঁ মেডিচিন ট্ৰিটমেণ্টত আমি যদি এইটো কিনে হেল্থ কেয়াৰত যদি আগবঢ়াব নোৱাৰোঁ এই সময়ত কোনোদিনে আগবঢ়াব নোৱাৰে সেইকাৰণে আমি আজমল ফাউণ্ডেশ্যনৰ আজিলৈকে আমাৰ ছেভেণ্টিন থাউজেণ্ড ষ্টুডেণ্টে হিন্দু মুছলিম আমাৰ স্কুলত কলেজত পঢ়ি আছে মাছল আৰু বাৰশৰ ওপৰত কলেজত আমাৰ খালী ছোৱালী এইটোৰ ভিতৰত এঘাৰশৰ ওপৰত মুছলমান বাকী আমাৰ হিন্দু ছোৱালীসকল আছে কাৰ্বি ধিমাচা চব আছে মুছলমান মানুহে আগে কৈছে বোলে হিন্দু মুছলমান ছোৱালীসকলে নপঢ়ে এতিয়াতো আমি প্ৰুভ কৰি দিছোঁ আলহামদ্লা যে হাজাৰ হাজাৰ ছোৱালীসকল আমাৰ স্কুলত আৰু সেই ছোৱালীসকল আজি ডাক্তৰ হৈ আছে ইঞ্জিনিয়াৰ হৈ আছে এছ চি এছ আই এছ পঢ়ি আছে ইনচাউলা আপোনাৰ দেখুৱাব যিকোনো যাব যাব আপুনি খালি এইটো কাৰণে মুছলমানৰ কাৰণে আমি কৰা নাই আমি আমাৰ দৰ্জাটো চবৰ কাৰণে খোলা আছে আৰে দাদা আপুনি বিজ্ঞান শিক্ষা যথেষ্ট গুৰুত্ব দিছে আপুনি চাৰিওফালে প্ৰচাৰো কৰিছে চিকিৎসালয় খুলিছে বুলি কৈছে চাৰিটা মানুহ বিজ্ঞান শাখাৰ প্ৰতিষ্ঠান খুলিছে ত' আপুনি যে অলপ আপোনাৰতো নাম হৈ গৈছিলে জৰা ফুকা কথাবিলাক আহিছিলে এইবোৰ কমিছে নেকি সেইটো চাওক এটা টাইম থাকে কিছু মানুহৰ ইম'শ্যন থাকে এতিয়া ইলেকশ্যন আহিছে চব মানুহে সপ্তাইমটো আমাক নাপায় এতিয়া ইলেকশ্যন আহিছে ইলেকশ্যনৰ আগে মই পোন্ধৰ দিনৰ আগত য'ত গৈছোঁ বিভিন্ন জেগাত চব জেগাত সেই বাটলি আৰম্ভ হৈছে এইটো কিয় হয় মই নাজানো কিয় হিন্দু হওক মুছলমান যিকোনো ধৰ্মগুৰুসকলৰ কিছু না কিছু এটা প্ৰভাৱ আছে এইটো লাষ্টলৈকে থাকিব যিমান দিনলৈকে ধুনীয়া থাকিব এইটো থাকিব সব ধৰ্ম মানে নিৰাশ হৈ যায় থাকিব থাকিব সেইটো শেষ নহয় আজি ধৰ্মৰ এটা প্ৰভাৱ আছে সভা সমিতি বিলাকত বিজ্ঞানৰ কথা কইনয় কোনটো না আমি সেইটো কৰাৰ কোনো সেইটো কোনো সুযোগেই নহয় আমি কেনেকুৱা ক'ম এইটো যেতিয়া পানী আনি মানুহে ইমান ৰাখি দিয়ে আমি কি চিন্তা কৰোঁ যে এই মানুহবিলাকক আমি কি দি আছোঁ আমি অ অপজিশ্যনো আছোঁ আমি পাৰ্লামেণ্টত চিঞৰি আছোঁ সেইসকলৰ ৰাজ্যৰ কাৰণে এচেম্বলিত আমাৰ এম এল এসকলে চিঞৰি আছে তাৰপিছত যিমান হৈছে হৈ আছে কাম আমাৰ মানুহবিলাকে কৰি আছোঁ হোৱা নাই এনেকুৱা নাই বহুত কিছু যিবোৰ ভাৱনা আছিল আঠাৰজন যেতিয়া এম এল এ আছিল কমচে কম আঠাৰটা সমষ্টিৰ মানুহে পাইছে আগে দহটা আছিল দহজনে পাইছে তিনিজন এম পি হৈছে তিনি এৰিয়াত মানুহে কাম পাই আছে ইয়াৰ পৰা দিল্লীৰ চেণ্ট্ৰেলৰ প্ৰজেক্ট আমাৰ বহুত প্ৰজেক্ট আহি আছে ধুবুৰী যেনেকুৱা আপুনি জানে ধুবুৰী ফুলবাৰী ব্ৰীজ যিটো অসম্ভৱ কথা আছিল সেইটো আলহামদ্লা কাম আৰম্ভ হৈ গৈছে হা আমাৰ ৰুপ্সি এয়াৰপৰ্টৰ কাৰম্ভ হৈছে আৰু বহুত কিছু ধুবুৰী মেডিকেল কলেজৰ কাৰম্ভ হৈছে তে হৈছে এইটো হোৱা নাই নাই এলে মানুহে তথাপিও যেতিয়া মানুহ বীমাৰ হয় ৰোগ হয় এই মানুহ যেতিয়া নিৰাশ হৈ যায় লাখ লাখ টকা খৰচ কৰি

বহুত কেতিয়াবা বহুত জেগাত বেছি হিন্দু মহিলাসকল সৰু সৰু ল'ৰা ছোৱালী লৈ আহিছে এটা ফুক মাৰিটো ফল পায় কেলৈ আহিলে সেইটোৱে যদি মাল মাৰ্কেটত বিক্ৰী হয় তথাপিও বিশ্বাসৰ কাৰণে আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ আপুনি সদায় এই গামোচাখন আপোনাৰ ডিঙিত থাকে আগৰ অনুষ্ঠানতো দেখিছোঁ বা এনেও দেখিছোঁ আপোনালোকে নিজে বনাই লয় নেকি এইখন আজিকালি মোদীয়েও এখন গামোচা লয় অসমীয়া কিন্তু আপুনি আগতে লৈছিলে নে তাৰ আগতে লোৱা নাই মোদী জন্মই হোৱা নাই আপুনি যেতিয়া বনাইছে তেতিয়াওতো নাই এই পিছত এতিয়া অলপ দিনৰ পৰা লোৱা কৈছে অনবৰত লৈ নাথাকে না না নাথাকে মইতো এতিয়া বাহিৰত গ'লে থাকিম পাৰ্লিয়ামেণ্টত আৰু সোধেনে বাহিৰত অসমীয়া হিচাপে গৌৰৱ কৰোঁ বুলি কয় আচ্ছা আপোনাক মই কেইটামান কথা একেলগে সুধিব খুজিছোঁ আপুনি উন্নয়নৰ কথা কৈছে সমষ্টিৰ কথা কৈছে আপুনি ধুবুৰী লোকসভাৰ সাংসদ আপুনি সমষ্টিটোৰ কাৰণে যি সপোন আছিলে বা আপুনি কি উন্নয়ন সাধিলে বুলি আপুনি কয় চব উন্নয়ন মই আমি এনেই ধুবুৰীত আমাৰ সাংবাদিকসকলে যিবোৰ ৰিপ'ৰ্ট দিয়ে সেইমতে কিন্তু খুব এটা উন্নয়নৰ ছবিখন বৰ উন্নয়ন এটা এৰিয়াৰ মেম্বাৰ অফ পাৰ্লিমেণ্টৰো এটা ৰোল আছে এচেম্বলিৰ ৰুল আছে অসম চৰকাৰৰ ৰোল আছে পঞ্চায়তৰ ৰোল আছে কেতিয়াবা ডিপাৰ্টমেণ্ট মিলি যদি চবৰ ইচ্ছা হয় বোলে এই জেগাটোৰ উন্নয়ন হ'ব লাগে তেতিয়া হ'ব এজন পাৰ্লামেণ্টেৰিয়ান কাম কি প্ৰজেক্টৰ পৰা বেছি হ'ল পাৰ্লিয়ামেণ্টত কি বস্তু হৈ আছে কানুন তাত আইন কি বনিয় আছে সেইটো হয় সেইটোৰ ওপৰত নজৰ ৰখা বেলেগ আমাৰ অসমৰ মানুহে নাই না সাংসদৰ পৰা চব কিছু বিচাৰে এম এল এৰ পৰা চব কিছু বিচাৰে আমাৰ প্ৰেছিডেণ্টৰ পৰা চব কিছু বিচাৰে সেইকাৰণে লেক অফ নলেজৰ কাৰণে নাজানে মানুহে তথাপিও মই যেতিয়া কৈছোঁ আমি পাইছোঁ ৰুপচি এয়াৰপৰ্টটো বন্ধ বন্ধৰ লিষ্টটো মই দি আছোঁ মেডিকেল কলেজৰ কামটো বন্ধ তাৰপিছত আপোনাৰ ৰেলৱে লাইন বন্ধ ধুবুৰী ফুলবাৰী লাইন বন্ধ ইউনিভাৰ্চিটিৰ কথা মই নিজে যোৱাৰ পিছত বাৰ বাৰ আলিগড় মুছলিম ইউনিভাৰ্চিটি অনাৰ চেষ্টা কৰিছোঁ সেইটো বন্ধ আছিল কোনো প্ৰকল্প পৰিকল্পনাই নাছিল মই কৈছোঁ মই আজমল ছেটৰ ল'ৰা আহিছোঁ যদি আপোনালোকৰ সৰু সৰু কাম লাগে মোক আপোনালোকে ভোট নিদিওঁ ডাঙৰ ডাঙৰ কাম কৰা মই চেষ্টা কৰিম আপোনালোকে দোৱা কৰিব পাৰে না ধুবুৰী ফুলবাড়ী বিৰিত কোনো ইম্পচিবল মই কৈছোঁ যদি সেইটো মই কৰিব নোৱাৰোঁ হা তে মোক এম পি বনাই কোনো লাভ নাই তাৰপিছত আপোনাৰ দেখুৱাব আলহুলা আমাৰ আজিৰ ৰিপৰ্ট আপুনি যদি লয় ৰুপচি এয়াৰপৰ্টৰ কামটো আৰম্ভ হৈ গৈছে আমাৰ ধুবুৰী ফুলবাডী ব্ৰেজৰ কাম আৰম্ভ হৈছে মেডিকেল কলেজৰ কাম আৰম্ভ হৈছে ধুবুৰীৰ ঘাট পানীৰ যিটো ৱাটাৰৱে হৈ আছে মানুহে গম পাই আছে মানুহবিলাকে এইবোৰ বিষয়ৰ ওপৰত ভোট দিবনে নিদিয়ে আপুনিতো ক'লে যে সাধাৰণ মানুহে আপোনাক ধুবুৰীত মানুহে লগ পোৱা সম্ভৱ নহয় নেদেখে আপোনাৰ ভাতৃ চিৰাজুদ্দিন আজমল বৰপেটা লোকসভা সমষ্টিৰ সাংসদ তেওঁকো সমষ্টিবাসীয়ে দেখা নাপায় আপোনাৰ দুই পেট মই একেলগে সুধিছোঁ গোটেই কথাখিনি আপোনাৰ দুই পুত্ৰ একেই পৰম্পৰা আব্দুল ৰহিম আজমল যমুনা মুখ আব্দুল ৰহমান দক্ষিণ শালমৰা এইবাৰ উঠা নাই হয় উঠা নাই গতিকে এই সমষ্টিৰ লগত তেওঁলোকৰ সম্পৰ্কটো খুব মানে হেৰি নহয় মানুহৰ স্বক্ৰিয় হৈছে এনেকুৱা আপুনি যদি আগৰ এম এল এ আমাৰ কোন এম পি কোন আছিল আনোৱাৰ হুছেইন চাহ আছিল আব্দুল হামিজ চাহ আছিল মই যেতিয়া য'ত যাম চব জেগাত মই সোধো আপোনালোকৰ এই এৰিয়াত এম পি কিমান বাৰ আহিছে বোলে আমি দেখাই নি এম পি কি বস্তুৱে কংগ্ৰেছে তাৰ মানুহ দিছে দিছে ক'ত কি ঘূৰি আছে নাজানো আমি বোলে আপোনাৰ এৰিয়াত দেখিছে বোলে দেখা নাই কাম কি কৰিছে বোলে আমি নাজানো বোলে আমাৰ যিটো আছে একদম ব্লেক এণ্ড হোৱাইট আমি কাম কৰি আছোঁ মই এটা এটা এৰিয়াত কমচে কম বাৰ মাহে বাৰ বাৰ গৈছোঁ এজন এম পি হৈ আৰু য'ত এমাৰজেঞ্চি থাকে তো যাবই লাগে হা এইটোৰ কথা কাৰণে আৰ যদি আমি বিলকুল নাযাওঁ ফাৰ্ষ্ট টাইম মই এম এল এ তাত হৈ জিকি আহিছোঁ তাৰপিছত এম পিত উঠিছোঁ মানুহে কিছু না কিছু পাই আছে কিছু না কিছু মানুহ ছেটিছফাইড আছে সেইটো কাৰণে আকৌ ভোট দিছে মোক তাৰপিছত তাৰপিছত মই আকৌ ছেকেণ্ড টাইম পাৰ্লামেণ্টত উঠিলোঁ সেইটোতো মানুহে ভোট দিছে আৰু বিপুল ভোট দিছে আৰু এইবাৰো আমাৰ আশা আছে ইচা আল্লাহ যে কিন্তু এইবাৰটো মানুহে কয় যে আৰু আপোনালোকৰ আশা তেনেকৈ এই কাৰণ আই আই ডি এফৰ আজমুল চাহাব আৰু অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে বা উপ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে কেন্দ্ৰীয় মন্ত্ৰীও নহ'ল গতিকে তেওঁলোকে এইবাৰ আৰু এ আই ডি এফৰ পৰা আশা নকৰি পেলাই কংগ্ৰেছৰ ফালে আহিবলৈ লৈছে বুলি কংগ্ৰেছে দাবী কৰিছে চব সেইটো কংগ্ৰেছে দাবী কৰিছে কংগ্ৰেছে এই বিজেপিক আনিছে এইটো কংগ্ৰেছে মানিব লাগিব আজি ডি বৰ্ডাৰৰ সমস্যা কোনে আনিছে কংগ্ৰেছে আনিছে এন আৰ চিৰ সমস্যা কোনে আনিছে কংগ্ৰেছে আনিছে পোন্ধৰ লাষ্ট ফিফটিনথত ডিচেম্বৰলৈকে তৰুণ গগৈ চাবক চৰকাৰে টাইম দিছিল আমাৰ হাই কোৰ্টে হ'লে এইটো কৰা নাই পোন্ধৰ বছৰ ভিতৰত এইটো শ্বেচ কৰিব পাৰিলোঁ হয় ইমান ঝামেলা নহয় এতিয়া এইটো কৰা নাই এই মানুহখিনিয়ে ভাবিছে যে এ আই ডি এফক ভোট দিয়া একো লাভ নহ'ব আমাৰ গতিকে কংগ্ৰেছে চৰকাৰ গঠন কৰাৰ সম্ভাৱনা আছে কংগ্ৰেছক ভোট দিব এনেকুৱা এটা বাতাবৰণ দেখা গৈছে চব এইবাৰতো চৰকাৰ হোৱাৰ কোনো কথা নাই পঞ্চায়তত পঞ্চায়ত অহা নিৰ্বাচনৰ ভিতৰত আমাৰ এম পি ইলেকশ্যন আছে সেইটো মানুহে গম পাব কেনেকুৱা গৈ আছে কোনফালে গৈ আছে তাৰপিছত আহিব এচেম্বলি এচেম্বলিত বহুত দিন বাকী আছে আঢ়ৈ তিনি বছৰত বাকী আছে যদি মিত্ৰতা নহয় বিজেপিয়ে সুবিধা হ'ব আকৌ চব বিজেপিৰ যিফালে গৈ আছে মোৰ হিচাপে উৎসাহ নহয় এতিয়া পতন হৈ আছে নিচে গৈ আছে বিজেপিয়ে ফল পৰি আছে আৰু এইটোৰ কাৰণে অহা ইলেকশ্যনত কি হ'ব বহুত দিন আছে কংগ্ৰেছ আজি কিছু মানুহত মুছলমান মানুহক গৈ ভটকাব পাৰে যে এইটো হৈছে তোমালোকৰ কাৰণে বিজেপি অহাৰ কাৰণে এইটো হৈ আছে বিজেপি এইটো নহয় আচল কথা বোলো কংগ্ৰেছে এইটো কৰি গৈছে আজি উচ্ছেদৰ কথা কংগ্ৰেছে কৰি গৈছে ডি আৰ ডি ভোটাৰৰ কথা কংগ্ৰেছে কৰি গৈছে এন আৰ চিৰ চব সমস্যা কংগ্ৰেছে বনাই গৈছে আজি ডি ভোটাৰ যিমান আপুনি কওক বৰ্ডাৰ চিকিউৰিটি বৰ্ডাৰ ফ'ৰ্চত এই পাৰ্মিশ্যনটো এই পাৱাৰটো কোনে দিছিল গগৈ হিচাপে দিছে যি মানুহৰ নামত লগাই দিয়া ডি ভোটাৰ লগাই দিয়া যি মানুহক পায় তোমালোকক ভোটাৰ লগাই দিয়া এই চব কথাবোৰ মানুহে গম পাই আছে আমি ফিল্ডত নামা নাই যেতিয়া আমি নামিম নামি আছো এতিয়া আমি এই ইলেকেণ্টৰ নহ'বা আমি সেইটো নকওঁ তেখেত বুঢ়া মানুহ মই ইজ্জত কৰোঁ তেখেতক সন্মান কৰোঁ এটা টাইম আছিল তেখেতক গৰম গৰম মাতিছিল ময়ো এতিয়া গৰম গৰম মাতিছিলোঁ এতিয়া চব টাইমতো এইটো ষ্ট্ৰেটেজ লোৱা ভাল নহয় টাইম টু টাইম ষ্ট্ৰেডিজ চেঞ্জ কৰিব লাগে সদায় মিত্ৰতা নহয় ধৰক আৰু নতুন নেতা উলিওৱা ব্যৰ্থ হৈছে নেকি এটা মিনি মানে পলিটিকেল ডাইনেষ্টি টাইপ হৈছে আপোনাৰ নাই নাই কিয় হ'ব আজি ছোনিয়া গান্ধী যদি পুৰা ফেমিলি উঠিব পাৰে আমি মোদী চাহৰ কথা নকওঁ কাৰণ তেখেতৰ ফেমিলি নাই দুৰ্ভাগ্যৰ কথা হা বাকী যদি আপুনি যায় আমাৰ ঘৰৰ তিনিজন আমি মই চিৰাজুদ্দিন বাকী আমি টিকেট কিমান দিছো ছেভেনটি থ্ৰী টিকেটৰ ভিতৰত মাত্ৰ তিনিজন আমাৰ ঘৰত আহিছে আৰু পাৰ্লিমেণ্টতো মাত্ৰ তিনিজন পাৰ্লিমেণ্টতো মাত্ৰ এইটো আমি তিনিজন আছোঁ এচেম্বলিত মাত্ৰ এজন মোৰ ল'ৰা আছে আপোনালোকে কি বিচাৰে নেকি অসমৰ ৰাইজে বিচাৰি আছে মানুহৰ ডিমাণ্ড আছে সেইটোৰ কাৰণে আমি দিছোঁ সেইটো কাৰণে এইটো হোৱা নাই বোলে ডাইন হৈ গৈছে এজনে কি কৰিব আমাৰ লগত ছেকেণ্ড লাইনত কাম কাজত আপুনি সুখী নে ল'ৰাৰ কাম কাম কৰি আছে কামটো আমি নিজে চাই আছোঁ মই নিজে চাই আছো চিৰাজ্যোতি আজমল চাব চাই আছে তাৰ যমুনকৈ এইবাৰো আপোনালোকে থাকিব পঞ্চায়তৰ ইলেকশ্যনতো আজি অলপমান মই প্ৰসংগ সলনি কৰিছোঁ আপোনাৰ ব্যৱসায়িক ক্ষেত্ৰত আগতে আমাৰ ইয়াত অনুষ্ঠানত পাতিছোঁ আমি আপোনাৰ বহুত কথা নতুনকৈ ক'বলৈ নাই তথাপিও সুধিছোঁ প্ৰসংগ ক্ৰমে আপোনাৰ ব্যৱসায়িক দিশটোৰ কথা আপোনাৰতো এতিয়া গোটেই ক'ত ক'ত ব্যৱসায় চলি আছে আমাৰ ফিফটি চেভেন এতিয়ালৈকে ব্ৰাঞ্চেছ ইণ্ডিয়াত হৈছে বাকী ট'টেল টু হাণ্ড্ৰেড এণ্ড ফিফটি এতিয়ালৈকে হৈছে আপোনাৰ যে গোটেই ৰাজনীতিলৈ আপোনালোক আহিছে পৰিয়ালটো সেই ব্যৱসায়ত একো ক্ষতি হোৱা নাই নাই ক্ষতিটো হৈছে হ'বই লাগে পিছে সেইটো কাৰণে মোৰ ল'ৰাটো উৰাই গোলাপ দৰমাৰ নিজে বিজনেছত কৰিছে মোৰ ডাঙৰ ককাই পূৰা বিজনেছটো চলাই আছে তেখেতৰ তোমাৰ দুইজন আছে মোৰ দুইজন মই ডাঙৰ আমাৰ আমিৰুদ্দিন চাহৰ লগত মই ডি ডিছ ট্ৰেইনী হিচাপে কাম কৰি আছে মোৰ চিৰাজুদ্দিন আজমলৰ তেখেতৰ তিনিজন ল'ৰা সেইসকলো বিজনেছত আছে এতিয়া এজন কাম কৰি আছে আপোনাৰ বহুত দেশ বিদেশৰ বহুত মানুহে আপোনাৰ অনুষ্ঠান প্ৰতিষ্ঠানত কাম কৰে কিন্তু অসমৰ কিমান লোক এইবিলাকত নিয়োজিত হৈছে অসমক মৰ হিচাপেতো কমচে কম যদি আমাৰ ট'টেল যদি তিনি চাৰে তিনি হাজাৰ যদি থাকে মোৰ দেন ওৱান থাউজেণ্ড আমাৰ অসমৰ মানুহ আছে আৰু বাহিৰত অসমৰ ল'ৰা গৈছে নেকি হাজাৰ হাজাৰ মানুহ গৈছে ক'ত ক'ত চব জেগাত গৈছে কোনো এনেকুৱা মোৰ আমাৰ বোধ শ্বপ নহয় বা অফিচ নহয় য'ত দুইজন তিনিজন চাৰিজন পাঁচজন ছয়জনলৈকে অসমৰ ল'ৰাবিলাক হয় গোটেই অসমত আমাৰ এভৰি ইয়াৰ অ'পেন এণ্ট্ৰি একেবাৰে এই চিলেকশ্যন হয় আৰু হয় আমাৰ অফিচৰ পৰা মানুহ আহে ডুবাইৰ অফিচৰ পৰা আহে পৰীক্ষা লৈ আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ আমাৰ বহুত প্ৰসংগ আছিলে বহুত কথা আছিলে কিন্তু সময়ে আমাক সকিয়নি দিছে আৰু আমি চমু কৰিব লাগিব বেছি সময় নাই কিন্তু এটা কথা নুসুধিলে সম্পূৰ্ণ নহ'ব যে আলফাক লৈ এতিয়া খুব চৰ্চা হৈছে এতিয়া আলফা স্বাধীনলৈ মুন্না বৰুৱা গৈছে পৰেশ বৰুৱাৰ ভতিজাকেইটা ইঞ্জিনিয়াৰ আছিলে জুনিয়ৰ ইঞ্জিনিয়াৰ অভিজিত গগৈ গৈছে আৰু বহুত ল'ৰা গৈছে আৰু এই নাগৰিকত্ব বিলখনৰ কথা কোৱা হৈছে জুবিন গাৰ্গে সিদিনা সাংঘাতিক কিছুমান আপুনি এই বস্তুটো কেনেকৈ চাইছে এই যে ধৰক গণতন্ত্ৰ গোটেই ছিষ্টেমটো যে ফেইল কৰিছে সেইটো এটা কাৰণ নহয় জানো সেইকাৰণে ল'ৰা ছোৱালীবিলাক মত হিচাপে আমাৰ অসমীয়া মানুহ অসমীয়া জাতিয়ে এই বিধেয়কটো অহাৰ পিছত নিজক ইনচিকিউৰিটি ফিল কৰি আছে যে বিজেপি চৰকাৰ এনেকুৱাই যদি দিল্লীত থাকে এনেকুৱাই যদি অসমত থাকে তে একদিন আমাৰ অসমীয়া জাতিৰ অস্তিত্ব শেষ হৈ যাব সেই ফ্ৰাষ্ট্ৰেশ্যন মোৰ হিচাপে মই বহুত চিন্তা কৰি আছোঁ এইটো কি হৈ আছে জুবিন গাৰ্গৰ নিচিনা এজন গায়ক ইমান ডাঙৰ সৰু মোৰো পাৰ্চনেলিটি নহয় তেখেত কৈ দিছে বোলে যদি এইটো আপোনালোকে লাগু কৰে মই আলফা জইন কৰিম আৰু বহুত আমি ভিতৰে ভিতৰে যিমান খবৰ পাই আছোঁ বহুত আমাৰ ল'ৰা ছোৱালী অকণমান এই আলফা জইন কৰাৰ কাৰণে ইমান দিন ত্ৰিছ বত্ৰিছ বৰছৰ পিছত যিটো আমি বাৰ বাৰ আহ্বান জনাইছোঁ চবে মিলি বোলে আপোনালোকে আহক মেইন ষ্ট্ৰীমত আহক আপোনালোকে ইলেকশ্যন ল'ৰক আৰু বুলেটৰ মাধ্যমে যাব নালাগে বেলেটৰ মাধ্যমে আহক এই টাইমত এই কথাটো উঠাই চৰকাৰে বিজেপি চৰকাৰে কি কৰিবলৈ বিচাৰি আছে আমি নাজানো এটা কথা আমি জানো যে পলিটিচিয়ানসকলে বিজেপিৰ পলিটিচিয়ানসকলে আমাৰ অসমীয়া জাতিৰ ওপৰত আস্থা নাই আস্থা হেৰুৱাইছে হেৰুৱাই সিসকলে বেংগলী ভাইসকলক তাৰ পৰা আনি এইটো যে মাইনৰিটি হৈ যাব

আৰু অন্য প্ৰান্তত ক'তো আঁতৰ গছ নোলায় কিবা এটা পোকে বিন্ধিব লাগে এনেকুৱা কিবা কথা আছে আৰু সেইটো লৈ পেলাই আপোনাৰ বিজ্ঞানসন্মত আপুনি অধ্যয়নো কৰোৱাইছে আৰু হোজাইত আপোনাৰ যিটো গৱেষণা চলাই ভাল ফল পাইছে এইটো অকণমান চমুকে অন্য ঠাইত মানে ইয়াৰ সুফল কেনেকৈ পাব অকণমান চব এইটো দুৰ্ভাগ্যৰ কথা মোৰ ইয়াত আছে চিৰাজুদ্দিন আজমল চাহ যেতিয়া যমুনামুখৰ এম এল এ আছিল তৰুণ গগৈ চাহ চিফ মিনিষ্টাৰ আছে চিৰাজ উদ্দিন আজমলৰ সেই ছাইন্টিষ্ট নহয় কাৰণ আগৰৰ ওপৰত বা এগ্ৰিকালচাৰৰ ওপৰত তাৰ এটা ভাল নলেজ আছে ভেৰি গুড এক্সপেৰিয়েঞ্চ নলেজ আছে সেই টাইমত সি বাধ্য কৰাইছিল গগৈ চাপে এটা প্ৰগ্ৰামো কৰিছে আমাৰ আগৰৰ ওপৰত স্পেচিয়েলি এইটো কেনেকুৱা এনকাৰেজ কৰা দে আগৰৰ আমাৰ জীৱনৰ লগত শ্বৰ্ট টাৰ্ম ইনভেষ্টমেণ্টৰ লাইন আছে মিডিয়াম টাৰ্মো আছে আৰু লং টাৰ্ম এই তিনিওটা বস্তু আমাৰ এই আগৰ গছৰ লগত আছে আগৰ গছ ওপৰলাৰ এটা দান আমাৰ অসমৰ কাৰণে গোটেই পৃথিৱীত এই বস্তুটো বিক্ৰী হয় ডিমাণ্ড আছে জাপানত চৰকাৰে কৰা নাই না চৰকাৰে কৰিব লাগিব সেইজন আপুনি আজি খালি আজমল কোনোবা যেতিয়াবা এই কিছুদিন আগত হৈছে এই টাইমত বাজাইছে বোলে আজমলে কৰি আছে আজমলে কৰি আছে আজমলে লাখ লাখ মানুহক লাভ দি আছে চৰকাৰক প্ৰস্তাৱ দিছে কৈছে বোলে যিটো নাই লোন দিয়া আৰম্ভ কৰে মানুহবিলাক মানুহ হ'ব ইণ্ডাষ্ট্ৰিয়েল লোন আপোনাৰ সঁচা নহয় তাৰমানে যে আঁতৰ ব্যৱসায় বাঢ়িলে আপুনি বেয়া পায় কাৰণ না না আমিতো এজনী আছোাই আপুনি যায় তো কমচে কম এশ ফেমিলি আছে নামটিৰ মানুহে আল্টিমেটলি ক'ত কৰে আমাৰ হোজাতাই বিজনেছ কৰে পোকে যিটো মই ক'লো যে পোকে পিন্ধিব লাগে অকণমান সহজকৈ বুজাই দিব আমি নহয় যে নামটিত ওলাইছে হোজাই যিটো হ'ল এইটো চকু আজি যিটো ভাৰত আমাৰ বাংলাদেশ যিটো আছে চিলেটৰ যে এৰিয়া আছে সেইটোত প্ৰথমবাৰ সেইটো তাঁত ওলাইছে আৰু নেচাৰেল আমি মই কিছুদিন আগে গৈছিলো আমি তাত দেখিলোঁ গছ আছে হাজাৰ হাজাৰ গছ উঠি আছে কেনেকুৱা যে এই গছত বিচি এইটো যেতিয়া কাৱাই খায় এটা জানুৱাই খায় নাই নাই বিট কৰে বিটাৰ পিছত পোকটোতো আপুনি চাব পাৰে আজিকালিতো ইণ্টাৰনেটত ওলাই গৈছে পোকৰ ইমান ইম্পৰ্টেঞ্চি নহয় পোকটো কুদুৰতি হয় নেচাৰেল হয় আৰু এইটো আজিকালি চাইঞ্চৰ হিচাপে আমাৰ নিজৰ আৰ এন ডি আছে আৰ এন ডিত আমি কাম কৰি আছোঁ যে আপোনালোকে নিজে এইটোৰ ভিতৰত ইনজেক্ট কৰিব পাৰে ইনজেকশ্যন দি আছে আৰু ইনজেকশ্যনৰ পৰা হৈ আছে এই ইমান ডাঙৰ এটা ইণ্ডাষ্ট্ৰী চৰকাৰে নিগলেক্ট কৰি আছে এইটোৰ কাৰণে খালি আজমল আমাৰ কংগ্ৰেছে কৈছে আজমল আমাৰ অপজিশ্যন পাৰ্টীয়ে সেইটো আমি নকৰোঁ হা বিজেপিয়ে ক'ব আজমল আমাৰ অপজিশ্যন পাৰ্টি আমি নকৰোঁ দাদা আপুনি মাজে মাজে ভয় খায় নেকি যে আপোনাৰ ইমান সাম্ৰা বিশাল সাম্ৰাজ্য বিজেপি চৰকাৰ আপোনাক বেয়া পালে দিগদাৰ হ'ব নাই নহয় ভাৰতবৰ্ষত চাওক অসমত আমাৰ বিজনেছ মাত্ৰ এটা ন দুইটা দোকান আছে আমাৰ গুৱাহাটীত এটা আছে দ্বিতীয়টো দোকানেই নাই ওৱান পাৰ্চেণ্টটো নাই কি হ'ব আচ্ছা আপোনাক এতিয়া শেষত শেষ প্ৰশ্নটোলৈ আমি আহিব খুজিছোঁ কাৰণ এটা হাতত সময় আমাৰ নাই কংগ্ৰেছৰ শাসনকালত আপুনি যিমান মই প্ৰথমে উলিয়াইছিলোঁ কথাটো যিমান আপুনি গৰু দিছিল কিন্তু সোণোৱাল চৰকাৰৰ ক্ষেত্ৰত আপোনাৰ স্থিতি কিন্তু বহুত নমনীয় চাওক আমি সোণোৱাল ক্ষেত্ৰত আমি চুপ থাকিবই নোৱাৰোঁ তুলনামূলকভাৱে চালে আপোনাক ভালপোৱা মানুহেও কয় যে সেইটো সময়ত যি ধৰণৰ আপোনাৰ ভূমিকা আছিল এই ক্ষেত্ৰত কিন্তু বহুত নৰম ন চাওক আমি সোণোৱাল চৰকাৰ কি চি কৰিছে নম্বৰ ওৱান আমাৰ মানুহক ইচ্ছাদ উচ্ছেদ কৰা আৰম্ভ কৰিছে এইটো খালি নট মুছলিম আদাৰ কমিউনিটি মানুহ ইচ্ছ কৰিছে এন আৰ চিৰ মামলাটো একদম গৰম হৈ গ'ল এন আৰ চিৰ বিষয়টো লৈ এন আৰ চিৰ চলি আছে সুপ্ৰিম কোৰ্টৰ আণ্ডাৰে যেতিয়া আগত আছিল তৰুণ গগৈ চাবৰ আণ্ডাৰে আমি বিৰোধিতা কৰিছে লাগিছে ডাইৰেক্ট তৰুণ গগৈৰ বিকজ ই ৱাজ দ্য চিফ মিনিষ্টাৰ বোলে এই চিফ মিনিষ্টাৰ অহাৰ পিছত এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চলি আছে সুপ্ৰিম কোৰ্টৰ আণ্ডাৰে আমি যদি ব্লেইম কৰোঁ আমি সুপ্ৰিম কোৰ্টলৈ কৰিব লাগিব আমি সুপ্ৰিম কোৰ্টতো ব্লেম কৰিব নোৱাৰোঁ চৰকাৰৰ এইটো এতিয়া হস্তক্ষেপ নাই হ'ব নালাগে এইটো আমি বাৰ বাৰ কৰি আছোঁ একদম লাষ্টত আমি কৈছোঁ কিছুদিনৰ পৰা আমি দেখি আছোঁ চৰকাৰৰ হস্তাৱে আৰম্ভ হৈছে এইটো ইমিডিয়েট বন্ধ হ'ব লাগে চুপ্ৰিম কোৰ্টত আমি গৈ কমপ্লেইন দিছোঁ বোলে এইটো ইমিডিয়েট বন্ধ হ'ব লাগে বোলে কিছু কথা আছে যে পেপাৰত নামাতি চুপ্ৰিম কোৰ্ট ৰিলেটেড বস্তুবিলাক আমি পেপাৰত পাব্লিকত নগৈ আমি দুহেজাৰ ঊনৈছত বিজেপিয়ে সোণোৱালৰ নেতৃত্বত ইয়াত কেইখন আসন পাব যদি আমাৰ আৰু হ'ব আমাৰ গঠবন্ধন যদি হৈ যায় বেছি থাকে বেছি দুইটা বা তিনিটা পাব বাকী দহটা কি এঘাৰটা চিট আমি সোণোৱালৰ আসন সুৰক্ষিত নে আপুনি আগৰ এটা ইণ্টাৰভিউত খুব এটা সাংঘাতিক ইংগিত দিছিলে তেওঁৰ আসন সুৰক্ষিত হয়নে অসমত এতিয়া আমাৰ এতিয়া তেখেতেও চাওক বহুত বেছি এগ্ৰেচিভ সেই কাম নকৰে বুজে যে মোৰ ভিতৰত মোৰ লগত বহা বহুত মানুহ মোৰ দুশ্মণ আছে ইয়াত আৰু সিসকলৰ টাৰ্গেট আছে মোৰ চুকি মোৰ কুৰচিটো চিফ মিনিষ্টাৰত কুৰচি সেইটো টাৰ্গেট সেইটো কাৰণে তেখেতো নিজে বিচাৰে বহুত ভয় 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 হিচাপে চলি আছে বহুত বেছি ল'ব নোৱাৰে কাম কৰিব নোৱাৰে সেইটো এতিয়া কিছু লিমিটেড চলি আছে কোনো চোৰতে পাঁচ বৰ্ষ পূৰা হওক সেয়াই আপোনাৰ ধাৰণা সেইটো তালমাউৰীয়া আমি আপোনাক ধন্যবাদ জনাইছোঁ আমাৰ সময় বহুত কম আমি শেষ কৰিব লাগিব পঞ্চায়ত নিৰ্বাচনক কেন্দ্ৰ কৰি আপোনাক মাতিলে আপুনি ব্যস্ততাৰ মাজত আহিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ আকৌ লগ কৰা হৈছে থেংক ইউ